ইয়াতে মোৰ শিক্ষা জীৱন আৰম্ভ হয় আৰু এই অঞ্চলৰ ৰাইজৰ লগতে মই ডাঙৰ দীঘল হৈছোঁ আৰু এই অঞ্চলৰে মোক টানি তুলি ডাঙৰ দীঘল কৰিছিল। কিন্তু এতিয়া মোৰ যিটো এড্ৰেছ সেইটো বঙাইগাঁও দেউৰী পৰা, কিন্তু মোৰ জন্ম হ'ল এই অঞ্চলত। জৰিয়তেহে মই আগবাঢ়িম। এইখিনি আক্ৰাচুৱে ইমান দূৰলৈকে আগবঢ়াইছে আৰু আক্ৰাচুৰ লগত থাকিহে কাম কৰিম। মূলতে কথা হ'ল, এটা মেছেজ দিব খুজিছোঁ। আজি উষ্ম আদৰণি জনাইছে, নিশ্চয় এওঁলোকে কিবা এটা আশা কৰিছে, জাতিটোৰ উন্নয়নৰ কাৰণে এওঁলোকে কিবা আশা কৰিছে। সেই আশা নিশ্চয় আমি পূৰণ কৰিব নোৱাৰোঁ, যদিও আমি যিখিনি দায়িত্ব সেইখিনি কৰাৰ আগমুহূৰ্তত এটা মেছেজ দিব খুজিছোঁ। সেইটো হ'ল কে চি যিহেতু এটা এলেকা দিছে, এই এলেকা আমি কাম কৰিম। তথাপিও কিন্তু আক্ৰাচুৱে যিখিনি আমাৰ বিভিন্ন ঘুনীয়া এতিয়া ঘুনীয়া হৈছে আৰু আমাৰ ইতিমধ্যে শ্বহীদৰ যি 14 শ্বহীদ আমাৰ আছে, আজি এই মুহূৰ্তত অসম চৰকাৰে 5,00,000 কোটি টকা তেওঁলোকে দিয়াৰ ঘোষণা কৰিছে আৰু আজিৰ তাৰিখত এটা মেছেজ দিছে। আজি মই গোটেইখিনি নামখিনি ইতিমধ্যে শ্বহীদৰ নামখিনি ইতিমধ্যে মই আজি গোটেইখিনি ঠিক কৰিছোঁ। আজিৰ ভিতৰত নাইবা কালিৰ ভিতৰত প্ৰেৰণ কৰিম। আৰু আমাৰ যিকেইটা শ্বহীদ ইতিমধ্যে অসম চৰকাৰে এককালীন তেওঁলোকে যিটো ঘোষণা কৰিছে 5,00,000 টকা, সেইটো তেওঁলোকে দিয়াৰ কাৰণে ইতিমধ্যে হেৰি কৰিছে। আৰু ইতিমধ্যে আমাক যিসকলৰ শ্বহীদৰ পৰিয়ালৰ যিসকলৰ নুমনি তেওঁলোকৰ নামবিলাক দিব দিছে, এইবিলাক ঠিক ঠাক কৰা হৈছে। ইয়াৰ পিছতে আৰু এটা দাবী আমাৰ আছে, কোচ ৰাজবংশীসকলৰ আন্দোলনৰ সময়ত যিখিনি ঘুনীয়া হৈছে তেওঁলোকক এককালীন এটা সাহাৰ্য আমি বিচাৰিছোঁ। এইখিনি এতিয়াও তেওঁলোকে মানে আমাক হেৰি কৰা নাই, কিন্তু সেইটো আমাৰ দায়িত্ব আছে, সেইখিনি আমি সোনকালে কৰিম। আৰু এটা মেছেজ দিব খুজিছোঁ, সেইখিনি হ'ল যে যিখিনি এলেকা কোচ ৰাজবংশী স্বায়ত্ত কমতাপুৰৰ যি এলেকা, সেই এলেকাত থকা অকল কোচ ৰাজবংশীসকল মাত্ৰ নহয়, তাত থকা বিভিন্ন জনগোষ্ঠী যিখিনি আমাৰ খিলঞ্জীয়া জনগোষ্ঠীসকলৰ, সেইখিনিৰ প্ৰতি আমাৰ দায়বদ্ধতা আছে। আমি শপত গ্ৰহণ লোৱাৰ লগে লগে অহাকালি আমাৰ প্ৰথম কেবিনেট বহিব বঙাইগাঁৱত। অহাকালি আমি প্ৰথম কেবিনেট বহিম 3টা বজাত, আৰু তাতে আমি এটা সিদ্ধান্ত ল'ম। যিখিনি কে চিৰ ভিতৰত বিভিন্ন জনগোষ্ঠী খিলঞ্জীয়া জনগোষ্ঠীখিনি আছে, তেওঁলোকৰ উত্তৰণৰ ক্ষেত্ৰতো বিভিন্ন তেওঁলোকৰ দাবীসমূহ আৰু একেলগে মিলিজুলি আমি কাম কৰিম। আৰু মূল কথাটো হ'ল, আমি কঠোৰ পৰিশ্ৰম কৰাৰ কাৰণে আমি এক সংকল্প লৈছোঁ। আৰু প্ৰথম দিনাখনে যেতিয়া আমি শপত গ্ৰহণ লৈছিলোঁ, তাৰ আগতে আমি শিলাৰায় প্ৰতিমূৰ্তিৰ তলত আমি এক সংকল্প লৈছোঁ। তেওঁৰ যি আদৰ্শ, সেই আদৰ্শৰ প্ৰতি আমি দায়বদ্ধতা হৈ এক কঠোৰ পৰিশ্ৰম কৰাৰ কাৰণে এক সংকল্প আমি ল'ম। আৰু ইতিমধ্যে আমাৰ কোচ ৰাজবংশী জনগোষ্ঠীৰ মাজত যিসকল